বিশেষত্বটো গোটেই ভাৰতবৰ্ষতে জনা হ'ল। শ্ৰীপুৰীয়া 700 নম্বৰ গেটেদি আমি সোমাই আহিছোঁ আৰু এই 700 নম্বৰ শব্দটো মানে বৰ আচৰিত। এই 700 নম্বৰটো যিটো এইটো আজিৰ নতুন নম্বৰ নহয়, এইটো তাহানি সেই ব্ৰিটিছৰ দিনৰ নম্বৰ। তেতিয়া যেতিয়া ৰেলগাড়ী চলিছিল, মালবাহী ৰেলগাড়ী কয়লা চয়লা নিছিল, সেই তেতিয়াৰে 700 নম্বৰ গেটৰ নাম। আৰু তেতিয়াৰ পৰা আজিলৈকে একেই থাকিল 700 নম্বৰ শ্ৰীপুৰীয়া তিনিচুকীয়া জংচন। চাবলৈ আহি আজি 12 বাজি গৈছেগৈ। এনেকুৱা এটা জংচন ইণ্ডিয়া গভৰ্ণমেণ্টৰ ৰেলৱে বিভাগৰ, এইটোত মানে গাড়ী চাৰি একো আহিব না। আমি দুইজনে খোজকাঢ়ি খোজকাঢ়ি বহুত দূৰ আহিবলগীয়া হ'ল, প্ৰায় 2 কিলোমিটাৰমান খোজকাঢ়িছোঁ, তাৰপিছতহে আহিছোঁ। আৰু আহি পেলাই এটা বস্তু প্ৰত্যক্ষ কৰিছোঁ, ইয়াত ৰেলৰ চিৰিবোৰ চাওক কিমান কাৰিকৰী কাম ইয়াত হৈ থাকে, তাৰ পাছতহে এখন ৰেল অনায়াসে যাত্ৰা কৰিব পাৰে। ৱেলকাম এভৰিৱান, মই ৰফিক, আপোনালোকে চাই আছে নবুলমুন ইউটিউবত আৰু ফেচবুকত। আজি আপোনালোকক এটা সৰু বস্তু দেখাব বিচাৰিছোঁ, যিটো বস্তু মই বহুত দিনলৈকে জনা নাছিলোঁ, হয়তো আপুনিও নাজানে বা আমাৰ ওচৰ পাঁজৰ অঞ্চল বহুত মানুহে নাজানে, কিন্তু সেই কথাষাৰ বিগ বি অমিতাভ বচ্চনে বহুত আগতে জানে। আৰু তেওঁ কোন বানেগা কৰোপতিত সেই প্ৰশ্নটো সুধিছিলোঁ। আৰু সেই প্ৰশ্নটো কি গম পাইছেনে? প্ৰশ্নটো কম, তাৰ আগতে এয়া চাই লওক, শ্ৰীপুৰীয়া জংচন। এই শ্ৰীপুৰীয়া জংচনৰ এটা বিশেষত্ব আছে, বিশেষত্বটো কি মই যদি বেছিকৈ কৈ থাকোঁ ভাল নালাগিব। আৰু লীলাদাও আমাৰ লগত আছে, দুলীয়াজানৰ হয় লীলা ফুকন, তেওঁ আপোনালোকে খেলত লগ পাইছে কেইবাবাৰো, তেওঁ মেডেলিষ্ট হয়, ইণ্ডিয়াত মেডেল পোৱাৰ লগতে এটা গেমতো তেওঁ ভাইচ প্ৰেচিডেণ্ট। কি হয় সকলো লীলাদাৰ পৰা অকণমান জানি লওঁ। এয়া আমাৰ মাজত লীলা ফুকন ডাঙৰীয়া, আপুনি আগতে বহুতবাৰ আমাৰ ব্লগত দেখিছে, বিশেষকৈ স্পৰ্টছ ব্লগত, যিটো অভিৰুচি ক্ৰীড়া দিৱসৰ ব্লগ, তেখেতে মোক যথেষ্ট সহায় কৰিছিলে। গতিকে আজি অন কেমেৰা লীলাদাক মই ধন্যবাদ জনাইছোঁ। আৰু লীলাদা, আপোনালোকৰ এই ৰেইনৰ যিটো কথাটো মই অকণমান আগতে ক'লোঁ যে জংচনৰ চবতে জংচনতো গাড়ীয়ে ৰখে, আৰু কিন্তু এই জংচনটোৰ বিশেষত্ব কিবা এটা আছে? বিশেষত্বটো গোটেই ভাৰতবৰ্ষতে জনা হ'ল, কিয় এই কথাটো একচুৱেলি অমিতাভ বচ্চন যিয়ে মানে এইবিলাক কথা সুধিছিলে, কুৱেশ্যন কৰিছিলে যে এই এটা জংচন হয়, জংচনত একচুৱেলি ট্ৰেইন ৰখেই, কিন্তু এনেকুৱা এটা জংচন তাত ট্ৰেইন নৰখে। আজি আহি আহি এখেতক লগ পালোহি, আৰু এখেতক মই এনেই স্পৰ্টছৰ ফালৰ পৰাহে জানো যে স্পৰ্টছৰ নিউজ কৰে বুলি, আজি এনেকুৱা ব্লগ কৰে বুলি তেখেতক এই ভৰ দুপৰীয়া আমি ৰেল জংচন হৈছে সংযোগস্থল য'ত বিভিন্নখন ট্ৰেইনৰ ইঞ্জিন আৰু ডবাসমূহ সংযোগ কৰি গতিপথ নিৰ্ধাৰণ কৰি দিয়া হয়। এই শ্ৰীপুৰীয়া জংচনটো ঠিক একেই। এই শ্ৰীপুৰীয়া জংচনৰ পৰা এটা পথ গৈছে লিডু মাৰ্ঘেইটা আৰু আনটো পথেৰে নিউ তিনিচুকীয়া হিজুগুৰি ৰেল জংচন হৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ। এই শ্ৰীপুৰীয়া ৰেল জংচনত ৰেলৰ টিকট কাউণ্টাৰ, প্লেটফৰ্ম তথা বিভিন্নখন মালবাহী যাত্ৰীবাহী ট্ৰেইন ৰখাই থোৱাৰ সুবিধা নাই, কিন্তু আছে এটা বিৰাট ডাঙৰ বেকা ট্ৰেইন লাইন। এই বেকা পথটোৰ জৰিয়তে অনায়াসে এখন ট্ৰেইন দুলীয়াজান, নাহৰকটীয়া, নামৰূপ দিশে পঠাব পাৰি। ফলত নিউ তিনিচুকীয়া জংচনটোৰ যিটো হিজুগুৰিত আছে, তাৰ পৰা ট্ৰেইনসমূহ এই শ্ৰীপুৰীয়া জংচনত ট্ৰেক সলনি কৰি সহজে পঠাব পৰা যায়। এতিয়া কথাটো আপোনালোকে নিশ্চয় বুজিব পাৰিছে যে নিউ তিনিচুকীয়া জংচনটোৰ পৰা এটা পথেৰে আমি যাব পাৰোঁ লিডু মাৰ্ঘেইটা, এটা পথেৰে আমি ডিব্ৰুগড় হৈ যাব পাৰোঁ, আৰু এটা পথেৰে আমি দুলীয়াজান, নাহৰকটীয়া হৈ আমি দিল্লী পৰ্যন্ত যাব পাৰোঁ। মই একচুৱেলি এথলেটিক্সৰ ইণ্ডিয়া মেডেলিষ্ট হয়, আৰু মই 13 বাৰমান নেশ্যনেল খেলিলোঁ, আৰু গৈ গৈ এতিয়া মই ইণ্ডিয়া টীমত 5 বাৰকৈ ইণ্ডিয়া টীমত গৈছোঁ, আৰু এতিয়া ৰিচেণ্টলি মই ভাইচ প্ৰেচিডেণ্ট বেল ৰেচলিং, এইটো ইণ্ডিয়াৰ ভাইচ প্ৰেচিডেণ্ট হ'লোঁ, নৰ্থ ইষ্টৰ অবজাৰ্ভাৰ। আৰু এইখিনিয়ে মোৰ মানে হেৰি। আজি আমাৰ দৰ্শকসকলক এটা কথা জনাই থওঁ যে যিটো বেল ৰেচলিং, আপোনালোকে হয়তো গেমটোৰ বিষয়ে নাজানে, বহুত মানুহে হয়তো নাজানিব পাৰে, লীলাদাই এটা মোক সুবিধা কৰি দিব আৰু আপোনালোকেও চাবলৈ পাব আমাৰ নবুলমুন ইউটিউব চেনেলত বেল ৰেচলিং। আজি এই ভিডিঅ'টো ইমানতে সামৰিছোঁ, আপোনালোকক এটা ধুনীয়া জংচনৰ বিষয়ে জনালোঁ, ভিডিঅ'টো হয়তো আপোনালোকে ভাল পাইছে। অনাগত দিনত পুনৰ এটা নতুন বিষয় সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম, মানসেৰে আজিলৈ বাই বাই, নমস্কাৰ।